Hello guys, I'm coming. La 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 la. Ay, অকমান ওপৰত উঠাই দে মোক। অকমান ওপৰত উঠা। এই একেবাৰে নুঠাবি আকৌ। একেবাৰে নুঠাবি। নমা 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 নমা। নমা কঁকাল বিষাব মোৰ। पंगा लेना ना पंगा लेना ना मौत को छू के टक से वापस आ सकता हूँ। আইতা আপোনাৰ কোনোবাই খবৰ ল'ব আহিছে আইতা এবাৰ কাক ভতিলে গোপাই তই মোক খবৰে ল'ব আহিছ না তই কি বহি আছ তই হেৰি নেকি ৰিপৰ্টাৰ নেকি মই ভাবিছিলোঁ মোৰ মন নাছিল তোক ক'বলৈ কাক ভোট দিছোঁ কিন্তু আৰু তই ইমান মৰমত সুধিলি নহয় এনেকৈ খবৰ লোৱা মানুহ অকল তয়ে ওলাইছ পৃথিৱীত সেইটো কাৰণেহে কওঁ বুলি ভাবিলোঁ আৰু মই প্ৰথমে ভোট দিবলৈ গৈ পেলাই সোমাই পেলাই সেই টেমাটোত দেখিছোঁ টেমাটোত এগাল নাম আছে 1 নম্বৰত দেখিছোঁ DGP ডিচিপি নহয় না বিজেপিহে তই বুজি পাইছ নাই পাইছোঁ তেতিয়াহ'লে হ'ব দে তাৰপিছত 2 নম্বৰ অপশ্যনটো দেখিছোঁ কিবা কৰ্ণফ্লেক্স কনফ্লেক্স নহয় না কংগ্ৰেছে তই বুজি পাইছ নাই পাইছোঁ তেতিয়াহ'লে হ'ব দে বুজি পালে হ'ল ইমানো কিয় বুজাই ক'ব লাগে তাৰপিছত আকৌ 3 নম্বৰত দেখিছোঁ কিবা কাপ চাহৰ কাপ আপ নহয় না আপহে মানে আপুনি হে হ'ব তই বুজি পাইছ নহয় হ'ব দে তাৰপিছত কিবা IODF নে কি আয়োডেক্স নে কিবা এটা আছিলে কি কি আজমল চাহাবৰ নে কি সেইটো দেখিলোঁ তাৰপিছত লাষ্টত গৈ পেলাই মই এটা অপশ্যন দেখিলোঁ 9টা আইতাই আকৌ এই 1950 চনতে মেট্ৰিক ফেইল আছিলে বুজিছ ইমান বেঙা নাভাবিবি আকৌ মই ভাবিলোঁ এটাক দিলে এইটোৱে বেয়া পাব মই যদি DGPত দিওঁ কমপ্লেক্সে বেয়া পাব আৰু যদি কমপ্লেক্সত দিওঁ কাপে বেয়া পাব সেইটো কাৰণে মই ভাবিলোঁ 9টাকে দি দিওঁ ন যদি এটা অপশ্যনতে 9টাই পায় তেতিয়াহ'লেতো আৰু মোৰ ভোটটো অকণমান মূল্যটো বাঢ়ি গ'ল আৰু দেচোন সেইটো কাৰণে মই 9টা অপশ্যনটো টিপি দিলোঁ বেয়া কৰিলোঁ নেকি নাই কৰা তই বুজি পাব ভাল হয় তই অকণমান এই ৰিপৰ্টাৰগিৰিটো যে অকণ ভালকৈ কৰিবি বুজিছ আৰু য'তে VC দেখ তাতে সোমাই ল'বিগৈ তেনেকৈহে ৰিপৰ্ট পাবি নহ'লে তোৰ ওচৰত ক'ৰ পৰা ৰিপৰ্ট আহিব কচোন মানে তই কাজিয়া লগাবি আৰু মানুহক কাজিয়া লগাবি আৰু উল্টাই তই সিহঁতৰ কাজিয়াটো মিলাবি তেনেকৈ ৰিপৰ্টাৰগিৰি চলাই থাকিবি আৰু হ'ব দিয়ক আইতা আইতা মই যাওঁনে যা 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 এই জহনীত যোৱা শুন দেউতাৰে যদি সোধে আইতা ভাল পাইছে নাই কবি ভাল পাইছোঁ হেৰিয়া আহিছে ডাঙৰীয়া ডাঙৰীয়া আহিছে আঁতৰি দিয়ক ডাঙৰীয়া আহিছে মোক নিবলৈ আঁতৰি দিয়ক ডাঙৰীয়া প্ৰভু